কেছে ভাইলগে আজি আমি যাবলৈ আছো হৰুপানী মোৰ দাদাজনক থবলৈ যাম থবলৈ যোৱাতে মই আপোনাক হৰুপানী কি কি বস্তু দেখাবলৈ পাৰো মই দেখাবলৈ চেষ্টা কৰিম এতিয়া বলক গৈ থাকো কি আমি আহি আহি গেলাবিল পাবলৈ হ'লো গেলাবিল পালোৱে আপোনালোকক মই গেলাবিল বজাৰটো দেখাবলৈ চেষ্টা কৰিম এতিয়া আমি লেফ্ট চাইডে ঘূৰিম লাহেকৈ এয়া লেফ্ট চাইডে ঘূৰিছোঁ আপুনি মেইন টাউন সোমাই গ'লো এতিয়া আমি গেলাবিল দলং পাবলৈ হৈছোঁ ফাইনেলি গেলাবিল দলং আপোনালোকে অকণ অকণ দেখি পাইছে হবাই দেখাবলৈ চেষ্টা কৰিছোঁ এইটো হৈছে গেলাবিল দলং পাই গ'লোঁ আৰু আপোনালোকে চাই থাকক হৈছে গেলাবিল দলং আপোনালোকে চাবলৈ পাৰে আৰু এইপিনে আপোনালোকৰ নদী আছে ভালকৈ চাই লওক আৰু আপোনালোকৰ এইপিনেও চাব পাৰে নদী নদী দয়াং নদী আপোনালোকে এইপিনে চাবলৈ পাৰে ৰবৰ বাগান মিনিমাম 3-4 বিঘা মাটিৰ অনলি ৰবৰ বাগান আছে আপোনালোকে চাবলৈ পাৰিছে এইপিনে আপোনালোকে এইপিনে চব্জি খেতি চাব পাৰে এইকেইটা হৈছে বান্ধাকবি এতিয়া কলি কলি হৈ আছে বেছি ডাঙৰ হোৱা নাই আকৌ এইপিনে আছে আৰু আপোনালোকৰ মটৰ খেতি বান্ধাকবিৰ মাজে মাজে মটৰ দি দিছে আপোনালোকে চাবলৈ পাৰে আপোনালোকে চাবলৈ পাৰে হৰুপানী নদীখন এইখনেই হৈছে হৰুপানী নদী হৰুপানীতে দাদাজনক থব আহিছিলোঁ এই দাদাজনক থব আহিছোঁ এইটো হৈছে হৰুপানী CRP কেম্প বহুত ডাঙৰ আছে CRP কেম্পটো আপোনালোকক পুৰা দেখাবলৈ চেষ্টা কৰিম ইধাৰ মে আৰ্মি লোক ভলীবল খেলতা হে বহুত সাৰ লোক বেট ৰহা হে ইয়াৰ পৰ এতিয়া আমি আহি আহি পাহাৰৰ ওচৰ পাই গ'লোঁ এতিয়া মানে পাহাৰকেইটা চাব পাৰে একদম ওচৰত আছে নাইচ ভিউ ইয়াৰ এতিয়া আমি পূৰা পাহাৰৰ ওপৰত আছোঁ আপোনালোকে চাবলৈ পায় 4 স্কোৱাৰ পাহাৰ এইপিনেও পাহাৰ সেইপিনেও পাহাৰ চাবলৈ পাৰে ইমান ওপৰৰ তলত আছোঁ আমি এতিয়াও পাহাৰ বহুত উঠিব বাকী আছে এতিয়া আমি গৈ আছোঁ পাহাৰৰ ওপৰত এইপিনে আপোনালোকৰ চাৰিপিনে ঝাৰু গছ আছে চাবলৈ পাৰে ফুল ঝাৰু গছ যদি আপোনালোকে নিম বুলি ভাবিছে ইয়াত হৰুপানীত আহি পিনে লৈ যাব পাৰে এয়া চাওক মোৰ দাদাজনে কিমান জংঘলৰ ভিতৰে ভিতৰে লৈ আনিছে পাহাৰৰ ওপৰে ওপৰে অকল অকণমানি ৰাস্তা এটা আছে বাকী চব জংঘলে জংঘল ভয় লাগিছে আৰু অ' ভাই বহুত জংঘলৰ মাজে মাজে আহি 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 এতিয়া পালোঁ ফাইনেলি আমাৰ দাদাৰ কেঁচাৰ মেল এইটো হৈছে মোৰ দাদাৰ কেঁচাৰ মেল ইয়াতে জেচিপি চলায় দাদাজনকে থ'বলৈ আহিলোঁ এইখন জেচিপি চলায় মোৰ দাদাজনে যদি আজি ভিডিওটো চাই ভাল লাগিল লাইক এটা কৰি পিনে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো অলপ ছেট কৰিব আজি ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ